নমস্কাৰ। কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ বিহগী কবি ৰঘুনাথ চৌধুৰীদেৱৰ কবিতা ফুলশয্যা। আৰুনো কিমান দিয়া বেদনাৰ বোজা, হে মোৰ হৃদয় দেৱতা, কৰুণ ৰদন তুলি ভাঙি দিলা কিয় প্ৰাণৰ নিবিড় নীৰৱতা। জীৱনৰ সন্ধিক্ষণ বিয়লি বেলাত ইয়াত উঠে কোলাহল, আৰু কিয় তিক্ত ব্যথা ৰিক্ত হৃদয়ত ঢালি দিলা তীব্ৰ হলাহল। কোন কাহানিয়ে তুমি হৰিণিছা মোৰ প্ৰীতি ভৰা প্ৰণয়ৰ লাৰু। অন্তৰ্দাসী ৰাৱণৰ চিতাৰ জুইকুৰা কোন দিনা নোৱাবনে বাৰু। আনন্দৰ পূৰ্ণ পাত্ৰ শূন্য আজি মোৰ, কেউপিনে দেখো হাহাকাৰ। দাবাগ্নিৰ দহনত দেৱদাৰু তৰু পুৰি দেই ফুল চাৰখাৰ। মাৰিছিলা শক্তিহেল তাহানি জীপাত, যোৱা নাই সি বিষ জামৰি। বেদনাৰ যত অস্ত্ৰ কৰিছা প্ৰয়োগ, বুকু পাতি লৈছো সামৰি। হিয়া ফগা বিষাদৰ তিতি অশ্ৰু জলে, পাহৰিছো সংসাৰ মৰম। ভাৰাক্ৰান্ত চিত্ত আজি উদ্বেলিত কৰি কিবা সুখ পালা প্ৰিয়তম। মৰহিছে জীৱনৰ দুৰ্লভ মাধুৰী, নোৱাৰিলো আকাংক্ষা পুৰাব। আহিছে প্ৰাণত আজি ক্লান্তি অৱসাদ, দিয়া মোক শান্তিৰে জিৰাব। যাতনাত নিপীড়িত অৰিত জীৱন, কঢ়িয়ালো যত আৱৰ্জনা। তোমাৰ এই অৱদান বুকুত সাৱটি, অন্তিমত লতিম সান্তনা। জ্বলিছে দূৰত প্ৰলয়ৰ শিখা, ধৰি কি ৰূপ বিতপন। হে মোৰ ফুলশয্যা ৰক্ত কমলৰ, লম তাতে অনন্ত শয়ন।